আজি মোৰ একমাত্ৰৰ ভাগিন পুতলাৰ বিয়া দেখিছেনে আজি চকু পলকতে ইমান ডাঙৰ হৈ গ'ল সৌহিদিনা জন্ম হোৱা ছোৱালীজনী এতিয়া গাভৰু হ'ল পিছে মই ভিডিঅ'টো বনাইছোঁ যদি মই ভিডিঅ'টো আপলোড কৰোঁতে দেৰি হ'ব যেহেতু মই এডিট কৰিবৰ কাৰণে সময় নাই এইবোৰ অলপ ভিডিঅ'ৰ স্মৃতি ৰাখি থৈছোঁ কেতিয়াবা নিজকে চাবলৈ লাগিব এই স্মৃতিবোৰ মনত পৰিব তাই যেতিয়া ডাঙৰ হৈ গৈ আছে ইমান টিকমানি ছোৱালীজনী দেখিছেনে সিদিনা জন্ম হৈছিলে হঠাতে যে তাই আজি গাভৰু হ'ল সঁচাকৈ ভাবিলে কিবা আচৰিত লাগে সময় বাৰু কিমান স্পীড গৈ আছে চাওকচোন ইমান যেন সকলো কথাই মনত আছে তাই সেইদিনাখনি জন্ম হৈছিলে মোৰ কোচতে তাই ডাঙৰ হৈছে মোৰ কোচতে টোপনি গৈছে মোৰ লগত আছে খাইছে এতিয়া চকুৰ পলকতে তাই ইমান ডাঙৰ হৈ গোপপালকো নাচিব পৰা হৈ গ'লগৈ আৰু এতিয়া তাই আহি যে তাই গাভৰু হ'লগৈ সঁচাকৈ বহুত দুখ লাগে ইমান চকু পলকতে তাই ইমান ডাঙৰ হৈ গৈছে তাই আমাৰ সকলোৱে বহুত মৰমৰ যিহেতু আমাৰ একমাত্ৰ ভাগিন আৰু তাই সৰুতে বহুত মৰম লগা আছিলে কাৰণে আমি চবেই তাইক পুতলা বুলি মাতো আৰু এতিয়া তাত ডাঙৰ হৈ দেখিছে না আজি তাই গাভৰু হ'লহি সঁচাকৈ দিনবোৰ যে ইমান বাগৰি আছে দুখে লাগে তাইৰ লগত সৰুতে পাৰ কৰা স্মৃতিবোৰ সঁচাকৈ বহুত মনত পৰি থাকে তাই যে কিমান মৰম লগা আছিলে কেনেকুৱা আছিলে ইমান যে হাঁহি থাকে এতিয়া তাই যে ডাঙৰ হৈ ইমান ডাঙৰ হ'লহি ইমান এতিয়া তাই সকলো কথা প্ৰায় বুজি পোৱাই হ'ল চাওকচোন এদিনকৈ দি সময় হ'ল আজি তাই গাভৰু হ'ল বিয়া বুলি পিছে আমি সকলোৱে ফূৰ্তিও কৰিলোঁ যিহেতু সকলো মিতিৰ কুটুম গোট খাইছে যিহেতু তাই সদায় ভালে থকা আমি সকলোৱে সেইটোৱে কামনা কৰোঁ Keep